হেয়ার প্লেন্টেশ্যন কৰিবলৈ গৈ আছো, আচৰিত নহয়নে? ইয়াৰ পিছফালৰ চুলি আনি পেলাই এবাৰ তাকলো চুলি ঠাইত চুলি ৰুই দিম, তো এইফালে চুলি গজি যাব। ইয়াত নাথাকিলে দাড়িপা আনি পেলাই ইয়াত লগাই দিয়ে, কি মানে কাৰুকৰী কাৰ্য! নিজৰ চুলি লগাবলৈ গৈ আছো, সেয়ে অসমীয়া ডিজিটেল মাধ্যমত হয়তো এইটো প্ৰথমটো ভিডিঅ' য'ত হেয়াৰ প্লেণ্টেশ্যন কেনেকৈ কৰে, কিমান দিনত চুলি গজে, কি কৰিব লাগে, কি কৰিব নালাগে, দৰৱ কিমান দিন খাব লাগিব, সকলোবোৰ বিতংভাৱে আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ, নিজক ডেমো হিচাপে দেখুৱাই। গতিকে গৈ আছোঁ হেয়াৰ হাৰ্মনি এণ্ড ইউ HHY ABC গুৱাহাটী অপজিট অফ ডোনা প্লেনেটত। এইফালে ABC বাছ ষ্টেণ্ড, এইটো ডোনা প্লেনেট, সম্পূৰ্ণ অপজিটত থাৰ্ড ফ্ল'ৰত আছে হেয়াৰ হাৰ্মনি এণ্ড ইউ, দেখিছেনে? আচলতে মই ইয়াত আহি গম পাইছোঁ যে দাড়িৰ পৰা চুলিত লগাই দাড়ি নগজিলে চুলি আনি দাড়ি গজাই দিয়ে, চেলাউৰি সকলোবোৰ কাম হয়, সম্ভৱপৰ হয়, ছোৱালী ল'ৰাৰ বাবে সকলো একে, সম্পূৰ্ণ ছেফ, বহুতে বহুত কথা কয়, সেয়েহে মই নিজে আহি গ'লোঁ, চাই থাকক। এয়া চাওক হেয়াৰ হাৰ্মনি এণ্ড ইউ, আহি পাই গ'লোহি। এখেতে এটা ফৰ্ম ফিল আপ কৰি আছে, আচলতে ফাইনেলি আচলতে কি হয়, আমাৰ পূৰ্বাঞ্চলৰ পৰিয়ালৰ এজন সদস্য, লগতে হেয়াৰ হাৰ্মনি এণ্ড ইউ HHY এতিয়া মই য'ত আছোঁ তাৰ এজন পূৰ্বৰ পেচেণ্ট মৃন্ময় মল্লবুজৰ বৰুৱা, বহুত দীঘল নাম। কিন্তু আচলতে কি হয়, মোৰ এতিয়া চুলি যিহেতু অপাৰেশ্যন হ'ব এইটো ৰুমত, আৰু কথাটো এনেকুৱা ধৰণৰ, মই মোৰ চুলিখিনি গজোতে কিমান টাইম লাগিব, 3 মান্থছ, মানে 4ৰ পৰা আপোনাৰ ষ্টাৰ্ট হৈ যাব, 8 হৈ যাব। তো গতিকে মোৰ ভিডিঅ'টোতো 4 মাহ ৰৈ থাকিব ন, গতিকে মই ভাবিলোঁ এখেতে যিহেতু চুলি লগাইছিলে মই পুৰণা ফটো দেখুৱাম, আৰু ইণ্টাৰেষ্টিং কথা এতিয়া মূৰত যিখিনি চুলি দেখিছে দাড়ি হয়, দাড়িখিনি ইয়াত লগাই দিলে, কিমান বছৰ হ'ল? কিন্তু একো নহ'ল, আজিও চুলি ধুনীয়াকৈ জেলিকি আছে, আৰু খুব 22 বছৰ বয়সত সম্পূৰ্ণ মানে ইয়াৰ পৰ্যন্ত চুলি নাছিলে ন, একদমেই নাছিলে। গতিকে মই ভাবিলো যে ইয়াক মৃন্ময়ক মাতি দিওঁ, যিহেতু এজন মেথছৰ ফেকাল্টি, তো বুজাব পৰা যাব আৰু, হয় নাই? চাওক পুৰণা ফটো চাওক। এতিয়া চুলি সম্পূৰ্ণ গজি গ'ল, আৰু খালি পাছফালে নাই লগোৱা ন, কিন্তু থেংক ইউ, আচলতে সেইটোৱে লাগে, মই মোৰ মোৰটো পৰ্যায়ক্ৰমে মোৰ দেখি থাকিব, তথাপি ইনষ্টেণ্ট ভিডিঅ'টোত কৌশিককে ডাইৰেক্ট আউটপুটটো দেখুৱাই লৈছোঁ প্ৰথমতে, তাৰপিছত মোক চুলি গজলো দেখুৱাম, হয়নে? খুব ছাপৰ্ট দিছিলে শিখা তলিতা, ইয়াৰে এমপ্লয়ি হয়, ৱেলকাম। মই জাষ্ট এটা কুৱেশ্যন সুধিম যে HHY হেয়াৰ হাৰ্মনি এণ্ড ইউ ক'ত ক'ত আছে ভাৰতত? আমাৰ গুৱাহাটীত আছে, মেইন ব্ৰাঞ্চ মুম্বাই, আৰু যি মেইন ডক্টৰ তেখেত হ'ল ডক্টৰ শক্তিৰাজ, হয়, তেখেতে ইয়াত ভিজিট কৰি থাকে, আৰু তেখেত নাথাকিলেও মানে পেট প্লেণ্টেশ্যন চলি থাকে, থেংক ইউ ছ' মাছ, আৰু খুব ফোন কৰি আগতে কয় যে এইটো কাৰক, এইটো নকৰিব, এইটো খাওক, এইটো মোৰ পৰা গাইড দি থাকে এনি টাইম, থেংক ইউ ছ' মাছ। এখেতে হ'ল সেইজন মেইন ডক্টৰ যিয়ে এই হেয়াৰ হাৰ্মনি এণ্ড ইউ HHY ডক্টৰ শক্তিৰাজ ছাৰ, ৱেলকাম ছাৰ। ছাৰ মেৰা ব্লাড বাল চেক কৰেংগে ক্যা? आई विल बी स्पीकिंग इन हिंदी। सो ये जो है उनका हेयर वो कैमोफ्लेज करके रख रहे थे, कैमोफ्लेज करके रखते थे, ठीक है। सो अभी क्या है कि अभी जब मैं उठा के देखा देन पता चला कि यहाँ पे उनका बहुत ज़्यादा बाल्डनेस है, जिससे कि मैंने फोरहेड
का पूरा मेजर पार्ट जो है फ्रंट का वो पूरा इस बाल से छिप जा रहा था। तो आप अब कभी भी क्या बाल छोटा भी करने के लिए कोशिश करेंगे तो नहीं हो पाएगा। तो अभी हम लोग ऐसा ट्रांसप्लांट करेंगे तो ये पूरा जगह में हाई डेंसिटी ट्रांसप्लांट करेंगे, ताकि क्या आप बाद में हेयर को कोई भी स्टाइल लंबा करना है तो लंबा रखिएगा, या तो फिर छोटा काटना है छोटा रखिए, स्पाइक्स कीजिए। तो एजिंग जैसे जैसे होगा हेयर का क्वालिटी थोड़ा पतला और कमजोर हो सकता है, ओके, बट वो नहीं कि कम्प्लीटली आपका जैसा कंडीशन है वैसा फिर से वापस होने का चांसेस नहीं है। আসলে বহুত এটা প্রশ্ন যে এখেটো লগত পাতি গম পালো যে বহুত লগত প্রশ্ন যে আমি ড্রপ খাই থাকিব লাগে প্লান্টেশন কৰাৰ পিছত। আসলে ড্রপ খাব লাগে যিখিনি অরিজিনাল এইখিনি হেয়ার খিনি যাতে নহরে হেতু কারণে, কিন্তু যিখিনি মই এটা ইয়াত লগাম হেখিনি কারণে ড্রপ না খালো হয়, কিন্তু বয়স অনুপাতে এখিনি পাতলা হব পাৰে। পাতলা মানে মানে হকত চুলি ক্ষীণ চুলি হেতুহে হ'ব পাৰে, কিন্তু চুলিখিনি আকৌ নহৰে। সৰিব কোনখিনি যিখিনি আমাৰ মোৰ অৰিজিনেল এইফালে যিখিনি সৰি সৰি আছে সেইখিনি হৈয়ে থাকিব, হয়নে? Yes. वो आपका ट्रांसप्लांट के बाद भी पहले झड़ता है इनिशियली, माने मैं प्लांटेशन करा पासत होरी वो सुलिखनी ट्रांसप्लांटेड हेयर ही झड़ता है। अच्छा, अगेन वो रीग्रो करता है चौथा महीने के बाद। ओके, आफ्टर फोर मंथ। सर, इसका जो कॉस्टिंग है, बहुत जन पहले ही मतलब पूछेंगे कॉस्टिंग क्या होता है, कितना बाल लगाने अभी यहाँ पे मेरा कितना बाल लगेगा? आपका करीबन 3,500 तक तो ग्राफ्ट लग जाएंगे। ग्राफ्ट मतलब एक ग्राफ्ट में 2 से 3 बाल रहते हैं, किसी किसी का एक भी रहता है। ओके, तो हम लोग जो प्राइस लेते हैं हम लोग पर ग्राफ्ट के हिसाब से लेते हैं, चाहे उसमें 2 बाल रहे या 3 बाल रहे। बट वही आप अगर दिल्ली वगैरह में जाते हैं, बैंगलोर वगैरह में जाते हैं, आपको एक एक बाल का पैसा देना पड़ता है। ओके, माने एटा गुटी पूरा 3-4 डाल चुलि लब पारे बाहर पार चुलि हिसाब लय, किन्तु एखेत लोके एटा गुटी हे गुटी जीरो ग्राफ बोली कहे तार हिसाब पत लो, तो इसका कितना होगा? इसका रेंजिंग रहता है कि हम लोग अगर इंडियन पंचेस यूज करते हैं, ठीक है, तो अगर किसी का बजट नहीं रहता है अच्छा, तो इंडियन पंचेस यूज करने से हम लोग 25 रुपीज से 35 रुपीज के अंदर हो जाते हैं पर ग्राफ्ट। अगर मान लीजिए हम लोग इम्पोर्टेड इंटरनेशनल एटलांटा से मंगाते हैं हम लोग पंचेस, अगर वो पंचेस से करते हैं तो अराउंड 30-35 रुपीज तक होता है। ओके, पंचेस तो मैक्सिमम से ज्यादा मान लीजिए कम ग्राफ्ट रहते हैं तो हम लोग 40 रुपीज भी लेते हैं। okay. अगर मान लीजिए ज्यादा ग्राफ्ट होते हैं तो हम लोग प्राइस को पेशेंट के लिए एता फोन कबले गए आजिकाल कि आईफोन भल फोन एमाउंट निजर कन्फिडेंस ग्रो कर पार्ब। तो आमी एटा इलेक्ट्रॉनिक बस्तु इन्वेस्ट करूँ पेलाई दूँ तरपत, किंतु एटो आपनार लाइफ टाइम थाकिबो जी आपनार मानुहर कन्फिडेंस आने। बाकी लोग जाते हैं बैंगलोर जाते हैं दिल्ली जाते हैं मुंबई जाते हैं, बट यहाँ के लिए क्या हम आते हैं मुंबई से ताकि आपको एक अच्छा हो गया कि आपको दूर जाना नहीं है बार बार दिखाने के लिए, आप हम जब आए तो आप आ गए दिखाने के लिए। खूब डांगर कथा। हेयर ट्रांसप्लांटेशन किट মুম্বাইৰ পৰা আহিছে, এইটো মানে আমাৰ অপাৰেশ্যন থিয়েটাৰত কি হয় ড্ৰেছটো পিন্ধাই আকৌ ইউজ কৰে তেনেকুৱা টাইপৰ হৈ থাকে ন, এইটো ইউজ এণ্ড থ্ৰো কিট য'ত মানে চাৰ্ট ট্ৰলি চিট বেডশ্বীট মপিং পেড সকলোবোৰ আছে, পিন্ধি ল'ম তাৰপিছত। গ্লুক'জ হেয়াৰলাইন কৰে জিমে কি আপোনাৰ লেজাৰ ডিভাইচ ইউজ কৰে। বাপৰে, এতিয়া চুলি খুৰাব, ইয়াত চুলি খুৰাই জিৰো ট্ৰিম কৰাব, তাকিলে খুব ফোনা পৰে, ইয়াত চুচি দিলে বেয়া লাগে, মাথাটো একদম ফ্ৰেছ ফ্ৰেছ লাগি গৈছে। বা এণ্ড হাৰ্মনি এণ্ড ইউ, ই আপোনাৰ কিমান চাল হোৱা ইয়াৰ মানে আপোনাৰ এক্সপিৰিয়েঞ্চ ইয়াৰ এইচ এছ ৱাই কা এক্সপিৰিয়েঞ্চ মানে মই হেয়াৰ ট্ৰান্সপ্লাণ্ট কা ট্ৰেইনিং সব লিয়া 2012 মে, সো সিন্স 2013 এইচ এছ ৱাই চালু হ'ল গে। ओके, बहुत लोगों का डाउट होता है कि मुझे भी बोला कि मत करो साइड इफेक्ट होता है, बहुत सारा यूट्यूब में ऐसा देखा था कि ऐसा हुआ, तो आप उसके बारे में क्या बताएं? विदाउट डॉक्टर ट्रांसप्लांट चल रहा था तो उसमें क्या है कि किस मात्रा में आपको एनेस्थीसिया देना है, बट द थिंग इज कि आप प्रॉपर गाइडेंस में जहाँ पे करेंगे तो टोटली सेफ। इससे ज्यादा सेफ्टी सेफ प्रोसीजर और कहाँ पे बिहार में सारे कोई से साइड इफेक्ट होए नहीं साओक इमान बसोर पराय इमान अता विशाख जुगो प्रतिष्ठान सोली न थाके हेयर हार्मोनी एंड यू डिपेंड करे अपनी कोट प्लांटेशन कराई से मैं 2007 बखत प्रथम बार करि बोले लाइसिलु बंगालोर किन तेतिया बेसी सुली होरा नासिल कने करा नासिलु आरो तेतिया टेक्नोलॉजी आरो एतिया टेक्नोलॉजी बहुत पार्थक्य साओक बहुत बहुत ভাল ভাল মানুহে হেয়ার প্লান্টেশন কৰিছে আৰু আজিও ধুনিয়া স্বাস্থ্য হৈ জীয়াই আছে, মাথো নো সাইড এফেক্ট।
কোড কৰিছে ডিপেন্ড কৰে হেয়াৰ হাৰমনি এণ্ড ইউ নাম্বাৰ দিয়া আছে যোগাযোগ কৰক আৰু কৰক লাজ নকৰিব কনফিডেন্স গ্ৰো কৰক আৰু আমাৰ লগত আছে মোৰ নাম টাইটেল একেই খালি মিষ্টাৰ মই ভাস্কৰ দত্ত আৰু এখেত ডক্টৰ ভাস্কৰ দত্ত স্বাগতম জনাইছোঁ আৰু মই এটা কথা চিম্পলি সুধিম যে ইয়াত মোৰ এতিয়া চুলি বুনিব পাছফালৰ পৰা পাছফালে আমাৰ ইমান কিমান থাউজেণ্ড চুলি আছে বা ইয়াত ইয়াতে 1 লাখ 1 লাখ পিছফালে 1 লাখ বা 3 লাখ 1 লাখ বা 3 লাখ বাল ৰেটাই নাই চাৰি আপে তো ইয়াৰ পৰা যে চুলি নি ইয়াত লগাব এইখিনি পাতলা হৈ যাব পাতলা নহয় এইটো যেতিয়া ওলাম আমি এডাল চুলি 1:4 ৰিচত ওলাম তাৰমানে এটা গুৰি ওলাম চাৰিটা বাদ দিম তাৰপিছত আকৌ এটা গুৰি ওলাম তেনেকৈ ওলাম অ'কে চাৰিডালবিলাক যেতিয়া তোমাৰ মানে পাঁচডাল এটা উলিয়ালে চাৰিডাল ল'ব আকৌ পাঁচ নম্বৰ উলিয়ে এইটো কি কৰি আছে ক্লিন কৰিছে ন বেটাৰিং সলিউশ্যন হয় আচ্ছা স্টাৰ্টিং উইথ দি লোকেল এনেস্থেছিয়া ৰাইট ন এতিয়া এনেস্থেছিয়া দিব विल स्टार्ट विद दी लोकल एनेस्थीसिया जस्ट टेक डीप ब्रीदिंग अगर ज्यादा पेन हुआ तो ভাইব্রেটর তো দি আছে তাতে এনেস্থেসিয়ার দূরে একো গম না পায় মই একো গম পাওয়া নাই অকমান চিলিং কেন রয়ে বাকি একো গম না পায় নর্মাল রাখি কুছ নেই পতা চলেগা আপকো গ্রাফ উলিয়াইছে আসলে গুটিটু মো ভাল চুলির গুটি উলিয়াই গুটিটু চেক করিব আসলে এখেতলোকে এতিয়া মানে রুই নিদিয়ে এতিয়া বেলেগৰ পৰা গুটিটু উলিয়াব হে গুটিটু চেক করব इनका बाल निकल गया सो इसमें एक सिंगल हेयर फॉलिकल है एंड इसमें डबल हेयर फॉलिकल है दिख रहा है और एटा गुटीर माने एटा गुटीर एडल्स होली और एटा गुटीर डुडल्स होली लगाए से तो इसमें हम लोग को लेंथ इसका पता चल गया हाँ उस हिसाब से हम लोग होल्स करेंगे এতিয়া মোক প্ৰথমতে হোল কৰিলে য'ত লগাব তাত হোল কৰিলে নেক্সট উঠাব ইয়াৰ পৰা তাৰ পাছত আকৌ লগাব সেইটো চেম প্ৰচেছ কাইলৈ হ'ব দুদিন লাগিব এতিয়া আমি ইয়াত লাঞ্চটো এখেতলোকে প্ৰভাইড কৰে সকলোকে কাৰণ মই বাহিৰলৈ যাব নোৱাৰোঁ এয়া মৃন্ময়ে প্ৰথমতে কেমেৰাটো ধৰি দিলে তাৰ বাবে থেংক ইউ এতিয়া আমি খানা খাম ন খাই বৈ আহিলোঁ আৰু মৃন্ময় যায়গৈ ৰাতিপুৱাৰ পৰা বহুত সময় দিয়াৰ বাবে বহুত বহুত ধন্যবাদ ইয়েছ ইয়েছ এনেকেই চুলি জিলিকি থাকক তাই কামনা কৰিলোঁ লাগে লাগে আৰু এইফালে আমাৰ দুজন আমাৰ শিৱসাগৰ ন এয়া পুৰণা আমাৰ পূৰ্বাঞ্চলৰ সদস্য আহি পাই গ'ল কৈছে এনেধৰণে কৈছে যে গোটেই দিনটো সময় দিম বুলি গতিকে আহি পালে বহুত বহুত ধন্যবাদ এতিয়া মানে মই ইয়াৰ পৰা মই ওল্টাকৈ শুইছোঁ ইয়াৰ পৰা চুলি য'ৰ পৰা ওলাব এডাল চুলি উলিয়াব চাৰিডাল চুলি বাদ দিব আকৌ নেক্সট এডাল উলিয়াব তেনেকৈ চুলি উলিয়াব তো এতিয়া কাৰণে ওল্টাকৈ শুওঁ ইয়াৰ পৰা চুলি উলিয়াব তাৰ আগত ইনজেকশ্যনটো দি পেলাই এইটো কি বুলি কয় এনেস্থেছিয়া দি ল'ব আৰু মই এতিয়া এই পাৰ্টটোৰ পৰা চুলিখিনি লৈ ল'লে প্ৰায় 2000 চুলি কাইলৈও বাকীখিনি কৰিব 2000 আপোনাৰ যিটো গুৰি চুলিৰ গুৰি বুলি যিটো কয় সেইটো আনি পেলাই ইয়াত ৰুব সেইখিনি এতিয়া ধুই আছে সেইখিনি মই আপোনালোকক ক্লিন কৰি দেখুৱাম ক্লিন হোৱাৰ পিছত মই দেখুৱাম যিখিনি আহি ৰুব চাওক এইখিনিয়ে চুলিৰ ৰুট যিখিনি আমাৰ তাৰপৰা ব্ৰেইনৰ পৰা উলিয়ালে এইখিনিয়ে চুলিৰ ৰুট চক আমাৰ তলৰ পৰা পিছফালৰ পৰা উলিয়ালে আৰু এইখিনি ইয়াত প্ৰায় 2000 মান আছে আৰু এইখিনি ছাৰে এতিয়া ফিটিং কৰিব ইয়ে ছাৰহে ডক্টৰ যতীন আৰু এখেত সদায় গুৱাহাটীত এভেইলেবল গুৱাহাটী মে এভেইলেবল ৰাখে ন তো নৰ্মেলি এখেতক খুব এখেতে কৰে আৰু ইফালে মাজে মাজে ডক্টৰ সত্যি ছাৰ এতিয়া মোৰ চুলিখিনি যিখিনি মই দেখুৱালোঁ গুৰিটো আনি পেলাই আগফালে প্লেন কৰিছে কেনে কৰিছে চাওক অকণমান জুম কৰি দেখুৱাবলৈ ক'ম মজা আছে চুলি আছে গমেই পোৱা নাই টেনশ্যন নাই টেষ্টখন দেখি ভয় নাখাব এইটো সাধাৰণ এতিয়া আপোনাৰ মোৰ এই প্ৰথমডোখৰ কৰিলে তাৰ যিডোখৰ খালী হৈ আছে সেইডোখৰ কাইলৈ কৰিব তো মই এনে কোচাব নোৱাৰোঁ তো কাইলৈ লগ পাম ডে টুত চাওক আহিলোঁ একদম ওপৰত চাওক এইচ এইচ ৱাই দেখিছেনে আৰু হৈ গ'ল বহুত দেৰি মানে আচলতে আমাৰ অপাৰেশ্যনটো হ'ল আজি ডে ওৱান কমপ্লিট হৈছে পেকিং কৰি থৈছে ওপৰলৈ মোৰ কৰি শুব লাগিব তললৈ মোৰ কৰি শুব নোৱাৰোঁ ছাইড কাটি কৰিব নোৱাৰোঁ তললৈ এনেকৈ চাপৰিব নোৱাৰোঁ 7 দিন ধূলি ঘামৰ পৰা এভইড কৰিব লাগিব পৰাপক্ষত এ চিত থাকিবলৈ কৈছে গতিকে এইবিলাক দুদিন যাওঁতে এনেকৈ শুই যাব লাগিব সেইটোৱে মেইনটেইন কৰিব লাগে বাকী একো নাই নৰ্মেল নো ছাইড এফেক্ট নাথিং
কোনো টেনশন নাই, খালি চারি মাহ পা বা ছমাহ এটা দরব খাব লাগে চুলিবিল অল্প শক্তিশালী করবলে। গুড মর্নিং, আজি ডে টু হয় হোটেলের রুমের পরা এতিয়া যাম হসপিটাল, কোনো বিষ নাই, একাটি হয়ে হব বা উপলে মুখে হব লাগে, কাটি বেশি হব নয়, পাছফালে তো তললে মুখে তো একবারে হব নয়, এনেকে হলো ধুনিয়া টোপনি আহিলে, কোনো বিষ সিখ একো নাই, মাত্র এটা টেবলেট দিছিলে আর এটা পানি লগা হাসি হাসি নামাই বলে যাতে জোর নপায় তেনকা টাইপের একটা টেবলেট দিছে, বাকি নাথিং একো দিয়া নাই। বিন্দাস এটা যাও আকো ক্লিনিক। ডে টু ইতিমধ্যে কলোয়ে, সময় হল 11 আর এফালে নতুন এগারী আহিলে, আজি কালি ছুটির ছুটির আসলে ন? আচ্ছা, তো এতিয়া কথাটো হল বহুতে যার চুলি নাই তখনলোকে কৈছে আপনাদের করে হোক ভিডিও চাম তারপর আমি করাম, আর যার চুলি আছে তখনলোকে নেগেটিভ কয়ে আছে যে এই এটা করলে আগর নিচিনা হয় ভাল আছে, এটুনো কেলে করব লাগে, ভগবানে যি দিছে করব লাগে, আসলে নহয় চুলিখিনি একটা কনফিডেন্স দিয়ে, ওয়ান হল স্মাইল নেক্সট হল হেয়ার, গতি যখন নাই সকলে দুঃখটা বুঝে হয়ে গেছে। আর হি ইজ ফ্রম শিলং এন্ড মোর এই চাইছে যে তখেও করব থার্ড ফেজ উলায় নিয়া চুলিখিন লগাই দিছে, আজকার ডোনার এরিয়া যা আমরা বার লিয়া হ্যাঁ, এন্ড ইয়ে কাল কা ডোনার এরিয়া যা বার লিয়া হ্যাঁ, ঠিক হ্যাঁ। সো ইয়ে টোটালি আপকো জো দেখ রহে হ্যাঁ ইয়ে সবই চিজ ক্যামোফ্লেজ হো জায়েগা জেসে জেসে বাল বড়েঙ্গে, এন্ড ইয়াহাঁ পে আপ দেখ সকতে হ্যায় উই আর ইমপ্ল্যান্টেড অ্যারাউন্ড 3750 গ্রামস ইন দিস হোল এরিয়া, আজ অর কল দোনো কা মিলা কে, এন্ড হাই ডেন্সিটি প্যাকিং মে কিয়ে হ্যায় হাম লোগ, দেখ সকতে হ্যায় আপ। হ্যাঁ হ্যাঁ, সো হাই ডেন্সিটি প্যাকিং, এন্ড বাকি পেইন ওয়গেরা তো পেশেন্ট ইজ কমফর্টেবল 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 সকলোবোৰ সুন্দরভাবে হয়ে গেল, কোন মানে যেটা ভাবি আসলো তাতকে বেশি ভালদরে হয়ে গেল, গতি থ্যাংক ইউ স্যার মাচ। মেইন কথাটো হল তখন নিজকেও আপগ্রেড করে থাকে, চুলির গুড়িটো এনেকাকে সিস্টেমেটিক নিজে সেগুলো শিকিছে কনফারেন্সত গিয়ে বাহিরত, যে চুলির গুড়িটো নধরাকে ইভাকে ট্রান্সপ্লান্ট করে যাতে গুড়িটো বেয়া হয়ে নাযায়, সেটা খুব ইম্পর্টেন্ট কথা, আর খুব আপগ্রেডেশন করে থাকে প্রত্যেকটো সেন্টার একলগতে, সেইখিনি কথাই স্যারে কলে, গতি থ্যাংক ইউ সো মাচ স্যার, থ্যাংক ইউ স্যার, নাইস টু মিট ইউ, নাইস টু মিট ইউ ভেরি মাচ এন্ড গিভিং আস দি অপরচুনিটি টু দি হেড ট্রান্সপ্লান্ট। থ্যাংক ইউ স্যার, আর কারবা যদি করবলে মন আছে ডেফিনেটলি আছে, মো বহুতে কমেন্ট করেছে হেয়ার হারমনি এন্ড ইউ, গুগল সার্চ কর নয় ডেসক্রিপশন ডিটেলস দিয়ে আছে, আর নাম্বার ডিসপ্লে আছে, কল করো আর আহক এবার কনসাল্ট করে চাও। দুদিনের পাছত এই পেকিংটো খুলি দিলে আর ধুনিয়াকৈ মাথো কেয়ার লব লাগিব, 15 দিন রোদত ওলাব নোৱাৰো ইত্যাদি, তারপর টেনশন নাই, এই চুলিখিনি গজিব, দেড় মাহৰ ভিতর আকো সরি যাব, তারপর চারি মাহৰ পিছত যি চুলি গজিব সি আর কেতিয়াও নহরে, এয়াই হেয়ার প্লেন্টেশন, এয়াই টেকনোলজি, ভয় নকৰিব, অতদিনৰ পৰা চলি অহা ইনে চলি অহা নাই, হেয়ার প্লেন্টেশন কৰক হেয়ার হারমনি এন্ড ইউ গুৱাহাটীত, ধন্যবাদ, জয় অসম, শেয়ার কৰক আৰু ফলো কৰক।